হয় এই মুহূর্তত দেখিবলৈ পাইছে যে আশিক গুপ্তাক লৈ অনা হৈছে সিজেএম আদালতত হাজির করাব আশিক গুপ্তাক আৰু এয়া আশিক গুপ্তা এই মুহূর্তত পিআই কোর্টৰ ভিতৰৰ পৰা আশিক গুপ্তাক লৈ অনা হৈছে আৰু এইজনে হৈছে আশিক গুপ্তা এই আশিক গুপ্তাই নিজৰ ভগ্নীক হত্যা কৰিছিল আৰু এই আশিক গুপ্তাক এই মুহূর্তত সিজেএম আদালতত হাজির করাবর বাবে লৈ আহিছে আৰক্ষীৰ এটা বৃহৎ দলে এই মুহূর্তৰ সেই ভিজুয়েলস আমি দেখুৱাই আছো প্ৰাগ নিউজৰ দৰ্শকসকলক এইজনে হৈছে সেই আশিক গুপ্তা যিজন আশিক গুপ্তাই ডিম্পল কুমাৱতক হত্যা কৰিছে আৰু অৱশেষত চৌব্বিছ ঘণ্টাৰ অন্তত নিজেই স্বীকাৰ কৰিছে এই সমগ্র হত্যাকাণ্ডৰ কথা আৰু ইতিমধ্যে চৌব্বিছ ঘণ্টা ধৰি আৰক্ষীক মিছা কথা কৈ আছিল চৌব্বিছ ঘণ্টা ধৰি আৰক্ষীক মিছগাইড কৰিছিল আৰক্ষীক বিপথে পৰিচালিত কৰি আছিল এই আশিক গুপ্তাই আৰু এই আশিক গুপ্তাক অৱশেষত চি জে এম আদালতত হাজিৰ কৰালে আৰু পাঁচ দিনৰ নিজৰ জিম্মাত বিচাৰি আৰক্ষীয়ে আবেদন জনাব আদালতত আৰু আদালতে কিমান দিনৰ বাবে আশিক গুপ্তাক নিজৰ জিম্মাত আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে সেয়া আমি কিছু সময় পিছত প্ৰাগ নিউজৰ দৰ্শকসকলক জনাব পাৰিম কিন্তু এই মুহূৰ্তত কামৰূপ জিলাৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হৈছে আশিক গুপ্তাক আৰু এই আশিক গুপ্তাই সেই সমগ্ৰ যিটো হত্যাকাণ্ড সংঘটিত কৰিছিল ডিম্পল কুমাৱতৰ যি হত্যাকাণ্ড সংঘটিত কৰিছিল হত্যাকাণ্ড সংঘটিত কৰিয়েই সমগ্ৰ ঘটনাটো এটা চুৰি বা ডকাইতিৰ ৰূপ দিবলৈ চেষ্টা কৰিছিল যিটো কোঠাত হত্যাকাণ্ড সংঘটিত হৈছিল সেই কোঠাটো দুটাকৈ আলমিৰা খুলি আলমিৰাৰ সকলো আচবাব মাটিত পেলাই থৈ দিছিল চিডিলি ভিডিলি কৰি যাতে আৰক্ষীয়ে প্ৰথমে সোমায়ে যাতে এই সমগ্ৰ ঘটনাটো কোনো ডকাইত বা চোৰে চুৰি কৰিবলৈ সোমায় এই হত্যাকাণ্ড সংঘটিত কৰা বুলি যাতে আৰক্ষীয়ে সন্দেহ কৰে সেই ধৰণে আৰক্ষীক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা চলাইছিল কিন্তু অৱশেষত আৰক্ষীৰ যি নিৰন্তৰ চেষ্টা নিৰন্তৰ তদন্ত সেই তদন্তৰ অন্তত অৱশেষত গ্ৰেপ্তাৰ হৈছে এই আশিক গুপ্তা আৰু অৱশেষত আশিক গুপ্তাই স্বীকাৰ কৰিছিল এই সমগ্ৰ হত্যাকাণ্ডৰ কথা আৰু আশিক গুপ্তাই ডিম্পলৰ যিটো মোবাইল ফোন সেই মোবাইল ফোনটো নিজৰে এজন বন্ধু চিন্তু দাসৰ ঘৰত অতি গোপনে লুকুৱাই ৰাখিছিল আৰু সেই কথাও ইতিমধ্যে স্বীকাৰ কৰি অৱশেষত আৰক্ষীৰ ওচৰত সেই মোবাইলটো ক'ত লুকুৱাই ৰাখিছে সেয়াও দেখাই দিছিল আৰু আৰক্ষীয়ে ইতিমধ্যে ডিম্পলৰ মোবাইল ফোনটো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কালিৰ দিনৰ ভাগতে আৰু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে আশিক গুপ্তাক গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰোৱা হৈছে আৰু কিছু সময় পিছত আৰক্ষীয়ে কিছু সময় পিছত আদালতে কিমান দিনৰ জিম্মালৈ প্ৰেৰণ কৰে সেয়া আমি জনাম কিন্তু এই মুহূৰ্তত আৰক্ষীয়ে পাঁচ দিনৰ নিজৰ জিম্মা বিচাৰি আদালতত আবেদন জনাইছে আশিক গুপ্তাক গতিকে এই যিজন আশিক গুপ্তা আছিল সেই আশিক গুপ্তা এই মুহূৰ্তত গ্ৰেপ্তাৰ হৈছে আৰু ডিম্পল কুমাৱত হত্যাকাণ্ডৰ প্ৰকৃত হত্যাকাৰী এইজন আশিক গুপ্তা নিজে স্বীকাৰ কৰিছে আৰু আশিক গুপ্তাৰ যি মাতৃ অৰ্থাৎ ডিম্পলৰ যি জেঠায়েক সেই জেঠায়েকো আৰক্ষীৰ তীক্ষ্ণ নজৰত আছে এই মুহূৰ্তত সন্দেহৰ আৱৰ্তত আছে জেঠায়েকো কাৰণ জেঠায়েকে অৰ্থাৎ আশিক গুপ্তাৰ যি মাতৃ সেই মাতৃয়ে সকলো কথা আগৰ পৰা গম পাইছিল বুলি আৰক্ষীয়ে ইতিমধ্যে এটা সূত্ৰৰ পৰা আমি জানিবলৈ পাৰিছোঁ গতিকে সকলো কথা মাতৃয়ে আশিকৰ মাতৃ অৰ্থাৎ ডিম্পলৰ জেঠীয়েকে জানিও আচলতে আৰক্ষীৰ নজৰৰ পৰা লুকুৱাবলৈ চেষ্টা কৰিছিল যাৰ বাবে জেৰাৰ সন্মুখীন হ'ব পাৰে আশিকৰ মাতৃ বা গ্ৰেপ্তাৰো হ'ব পাৰে আশিকৰ মাতৃ কিন্তু পৰৱৰ্তী সময়ত সেয়া আমি গম পাম আজিৰ দিনটোৰ আপডেট হৈছে যে আশিক গুপ্তাক গ্ৰেপ্তাৰ কৰিছিল কালি নিশাৰ ভাগত আৰু আশিক গুপ্তাক আজি আদালতত হাজিৰ কৰোৱা হৈছে আৰু পাঁচদিনৰ নিজৰ জিম্মাত বিচাৰিছে আৰক্ষীয়ে।